Hello my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 7ৰ এক্সাৰচাইজ 7.1ৰ কুৱেশ্যন নম্বৰ 7 এই ভিডিঅ'তে কৰাম। এতিয়া চাই লোৱা কুৱেশ্যনটো মই ইয়াতে পাতি ৰাখিছোঁ। চোৱা কুৱেশ্যনে কি কৈছে, দুটা বিন্দুৰ স্থানাংক দিয়া আছে। বিন্দু দুটাৰ পৰা সমদূৰত্বত এক চক্ৰৰ ওপৰত থকা বিন্দুটো নিৰ্ণয় কৰা। এতিয়া চোৱা কুৱেশ্যনে কি কৈছে মই ভালদৰে বুজাই আছোঁ। চোৱা কুৱেশ্যনে কৈছে এক চক্ৰৰ ওপৰতে বিন্দু এটা আছে। যিকোনো ঠাইতে এক চক্ৰৰ ওপৰতে বিন্দু এটা আছে। এই বিন্দুটোৰ পৰা সমদূৰত্বত আৰু দুটা বিন্দু আছে, মানে দুয়োটা একে সমান দূৰত্বতে আছে। ধৰি লোৱা এইটো এটা আৰু এইটো এটা। ধৰি লৈছোঁ এইটোক মই এ বিন্দু ধৰোঁ, ধৰিছোঁ এই বিন্দুটো, আৰু একে সমান দূৰত্বতে আৰু এটা বিন্দু আছে, এইটোক মই ধৰোঁ বি বিন্দু, আৰু এইটোৰ স্থানাংক এইটো ধৰি লওঁ -2,9। এইটো মানে কুৱেশ্যনে কৈ দিছে যে এক চক্ৰত এটা বিন্দু আছে, ইয়াৰ পৰা সম দূৰত্বত দুটা বিন্দু আছে। এইটো এটা বিন্দু আৰু এইটো এটা বিন্দু বুলি ধৰি লৈছোঁ সমান দূৰত্বত, আৰু এইটোক মই এক চক্ৰত থকা বিন্দুটোক মই চি বিন্দু ধৰি লওঁ। যিহেতু এইটো এক চক্ৰত আছে, তেনেহ'লে ইয়াৰ স্থানাংকটো কি হ'ব চোৱা। এক চক্ৰত থাকিলে এক্সৰ ভেলু কিবা এটা থাকে, কি থাকিব এইটো আমি নাজানো, সেইকাৰণে এক্স বুলি ধৰি লৈছোঁ। আৰু ৱাইৰ ভেলু ইয়াতে 0 হ'ব। চোৱা ৱাইৰ ভেলু ইয়াতে 0 কিয় হৈছে, কাৰণ চোৱা এইটো এক চক্ৰৰ ফালে আছে ভেলু পইণ্টটো, ৱাইৰ অক্ষৰ ফালে ওপৰ ফালেও যোৱা নাই, তল ফালেও যোৱা নাই, সেইকাৰণে ৱাইৰ ভেলু 0। তেনেহ'লে এতিয়া চোৱা, আমি এই এক চক্ৰত থকা বিন্দুটোৰ স্থানাংক ওলাব লাগে, মানে অকল এক্সৰ ভেলুটো ওলাই দিব পাৰিলে আমাৰ স্থানাংকটো হৈ যাব। চ' কুৱেশ্যনে কৈ দিছে এৰ পৰা চিলৈকে যিমান দূৰত্ব, বিৰ পৰাও চিলৈকে সিমান দূৰত্ব। কাৰণ চোৱা কুৱেশ্যনে এনেকুৱা কৈছে, এই বিন্দু দুটাৰ পৰা সম দূৰত্বত থকা এক চক্ৰৰ ওপৰত থকা বিন্দুটো নিৰ্ণয় কৰিব লাগে। মানে এই দুটা বিন্দুৰ পৰা সম দূৰত্বত আছে এক চক্ৰ, মানে এই বিন্দুৰ পৰা যিমান দূৰত আছে এক চক্ৰত থকা বিন্দুটো, এই বিন্দুৰ পৰাও সিমান দূৰত্বত আছে এক চক্ৰত থকা বিন্দুটো। গতিকে এ চি আৰু বি চি সমান হৈ যাব। এতিয়া ইয়াতে আমি এবাৰ ধৰি লওঁ যে এই এক চক্ৰত থকা বিন্দুটোক আমি x0 বুলি ধৰিছোঁ, আৰু এইবোৰক এ বিন্দু আৰু এইটো বি বিন্দু বুলি ধৰিছোঁ, এনেকুৱা লিখি লওঁ। চ' ইয়াতে ধৰি লৈছোঁ, ধৰোঁ এক চক্ৰত থকা বিন্দুটোৰ স্থানাংক চি, আৰু এইটোক x,0 বুলি ধৰিছোঁ, আৰু এইটোক মই আৰু এই বিন্দুটোক মই এ বুলি ধৰি লৈছোঁ 2,-5ক, আৰু এই বিন্দুটোক মই বি বুলি ধৰি লৈছোঁ -2,9ক, বি বুলি ধৰি লৈছোঁ। এতিয়া চোৱা কুৱেশ্যনে কৈ দিছে চি আৰু বি চিৰ ডিষ্টেঞ্চটো সমান হ'ব। তেনেহ'লে ইয়াতে লিখি দিওঁ প্ৰমতে, মানে প্ৰশ্নই কৈ দিছে আমাক যে এ চি আৰু বি চি সমান। প্ৰমতে এ চি ইকুৱেল বি চি। তেনেহ'লে এ চিৰ কাৰণে মই এ চিৰ কাৰণে দূৰত্বৰ সূত্ৰটো ইয়াতে পাতোঁ, বি চিৰ কাৰণেও ইকুৱেলৰ সেই চাইডত পাতিম। চ' দূৰত্বৰ সূত্ৰটো আছিল √x2 - x1 হোল স্কুৱেৰ প্লাছ y2 - y1 হোল স্কুৱেৰ। এইটো ইকুৱেলৰ সেই চাইডটো মই বি চিৰ কাৰণে দূৰত্বৰ সূত্ৰটো পাতোঁ। এতিয়া চোৱা এ চি ওলাবলৈ মই এৰ বিন্দুটোৰ স্থানাংকক x1 y1 বুলি ধৰি লওঁ, আৰু চি বিন্দুৰ স্থানাংকটোক মই x2 y2 বুলি ধৰি লওঁ। তেনেহ'লে এতিয়া ইয়াৰ পৰা মই ইয়াতে ভেলুখিনি আনি বহুৱাওঁ, কাৰণ এ আৰু চি লাগেতো। এ আৰু চিৰ ভেলু বহুৱাম। ইয়াতে x2 আছে x, পিছতে সূত্ৰৰ মাইনাছ, তাৰপিছত আছে x1 আছে কিমান 2 হোল স্কুৱেৰ, পিছতে প্লাছ আছে সূত্ৰৰ প্লাছ, তাৰপিছত y2 কিমান দিয়া আছে, y2 আছে 0, মাইনাছৰ সূত্ৰৰ মাইনাছ, y1 আছে -5। তেনেহ'লে এইটো ব্ৰেকেট এনেকুৱা দি দিওঁ, -5 আছে, কাৰণ সূত্ৰৰ মাইনাছ আৰু এটা আছে নহয়, দুটা মাইনাছ একেলগত পৰি গৈছে, গতিকে -5টোক মই ব্ৰেকেটত লিখি আছোঁ, এইটো ক্ল'জ, তাৰ ওপৰত স্কুৱেৰ। এতিয়া চোৱা বি চিৰ কাৰণে যিটো সূত্ৰ পাতিছোঁ, এইটোতো আনি পেলাই বি চিৰ দূৰত্বত বহুৱাম। তেনেহ'লে এইটোক মই x1 ধৰোঁ, এইটোক মই y1 ধৰোঁ, আৰু এইটোক x2 y2 ধৰি লওঁ, কাৰণ বি আৰু চিৰ লাগে, গতিকে বিটোৰ স্থানাংকক মই x1 y1 ধৰিছোঁ, আৰু চিটোৰ স্থানাংকক মই x2 y2 ধৰিছোঁ। এতিয়া ইয়াৰ পৰা আমি ভেলুকেইটা আনি পুট কৰি দিওঁ। চ' ইয়াতে x2 কিমান আছে, x আছে, সূত্ৰৰ মাইনাছ, x1 কিমান দিয়া আছে, x1 আছে -2, গতিকে এইটো ব্ৰেকেট এনেকুৱা ৰাখোঁ,
মাইনাছৰ 2 ব্ৰেকেট ক্লোজ হোল ব্ৰেকেট ওপৰত স্কুৱেৰ আছে স্কুৱেৰ প্লাছৰ প্লাছ y2 মাইনাছ y1 y2 কিমান দিয়া আছে y2 আছে 0 মাইনাছ y1 আছে 9 হোল স্কুৱেৰ এতিয়া এইটো সাইডৰ অলপ সলভ কৰি যাও দুইটো সাইড সোয়া ইয়াতে এইটো মই দেখি আছো x minus 2 whole square তেনেহলে এইটো সলভ কৰিবলৈ হলে আমি a minus b whole square ৰ সূত্ৰত যাব লাগিব এতিয়া ইয়াতে মই সূত্ৰটো লিখি লও সোয়া সূত্ৰটো মই ইয়াতে লিখি লৈছো a minus b whole square equal a square minus 2ab plus b square এটা সূত্ৰটো মুখস্থ নাথাকিলে তোমালকে কৰি লবা মই তোমালকৰ সুবিধাৰ কাৰণে মই ইয়াতে লিখিছো তে হিচাপত এইটো ভাঙি লম এইটোক a আৰু এইটোক b বুলি ধৰিম a minus b whole square equal a square হয় a square মানে x square minus 2ab 2 ফৰ্মুলাৰ a মানে হৈছে x আৰু b মানে হৈছে 2 2ab plus b square মানে 2 square তাৰ পিছত এই সূত্ৰৰ প্লাসটো এতিয়া এখিনি সলভ কৰিম সো 0 টো কোনো ভ্যালু নাই আৰু ইয়াতে মাইনাস মাইনাস প্লাস হৈ যাব আৰু 5 ৰ 5 হোল স্কয়াৰ থাকক ইকুৱেল হি সাইডটো এনেকুৱা সলভ কৰি লও সো x মাইনাস মাইনাস প্লাস 2 হোল স্কয়াৰ আছে হোল স্কয়াৰটো দি দিছো প্লাসৰ প্লাস আৰু হিসেটো 0 ৰ কোনো ভ্যালু নাই তেনেহলে -9 টো থাকিব আৰু ওপৰত স্কয়াৰ আছে স্কয়াৰটো থাকিব এতিয়া এই সাইডটো অলপ সলভ কৰি যাও দুই সাইড একেলগতে আমি সমাধান কৰি আছো সোয়া x স্কয়াৰ তাৰ পিছত -2 পূৰণ হৈ আছে 2 2 4 আৰু x এ মিলিপ্লাই -4x তাৰ পিছত আছে সোয়া 2x 2 স্কয়াৰ মানে 4 তাৰ পিছত প্লাস 5 স্কয়াৰ মানে 25 ইকুৱেলৰ সেই সাইডত এতিয়া সোয়াতে এটো a plus b whole square ৰ সূত্ৰত গৈ আছে a plus b whole square ৰ সূত্ৰ আছিল কি a square plus 2ab plus b square তেনেহলে a মানে x square a square plus 2ab 2 সূত্ৰৰ a মানে x আৰু b মানে 2a b মানে হৈছে 2 2ab plus b square মানে 2 square তাৰ পিছত প্লাস আছে প্লাস আৰু ইয়াতে সব -9 whole square মাইনাসে প্লাস আৰু 9 81 এতে মই a plus b whole square ৰ সূত্ৰটো লিখি ৰাখো তোমালকৰ সুবিধা হ'ব এতে সোয়া a plus b whole square ৰ সূত্ৰটো ইয়াতে মই লিখি দিছো এতিয়া আকৌ দুই সাইড অলপ সলভ কৰি লও জি সলভ কৰিব পৰা যায় সোয়া √/(x square minus 4x সো ইয়াতে 4 আৰু 25 এ মিলিপ্লাই প্লাসৰ দুইটা আছে প্লাসৰ 29 হৈ যাব আৰু সেই সাইডত x square আছে x square plus 2 2 4 আৰু x এ মিলিপ্লাই 4x তাৰ পিছত প্লাস 2 স্কয়াৰ মানে 4 প্লাস 81 এটা কয়বাৰ লিখিলো ইয়াতে 4 প্লাস 81 টো সলভ কৰি প্লাই লিখিব লাগিব গতিকে এইখিনি সেম ৰাখো সো x স্কয়াৰ আৰু x স্কয়াৰ প্লাস 4x আৰু ইফালে 4 আৰু 81 প্লাস কৰিলে 85 হৈ যাব এতিয়া সো আৰু সলভ কৰা নাই গতিকে দুই সাইডত মই বৰ্গ কৰি দিও দুই সাইড বৰ্গ কৰি দিও স্কয়াৰ ৰুটে ক্যান্সেল তানলে বাকিখিনি সব ভিতৰখিনি ওলাই আহি যাব কাৰণ ওপৰৰ স্কয়াৰ ৰুটটো নাই হৈ গৈছে এতিয়া x স্কয়াৰ মাইনাসৰ 4x প্লাসৰ 29 ইকুৱেল ইয়াতো এনেকুৱা x স্কয়াৰ প্লাসৰ 4x প্লাসৰ 85 এতিয়া মই সাইড চেঞ্জ কৰি দিও এইটো সাইডত x স্কয়াৰ আছে তাকক এইটো সাইডত যিখিনি আছে সেইখিনি সেম লিখি আছো আৰু হেতু সাইডৰ খিনি আনি প্লাই প্লাসৰ থাকিলে মাইনাস সোয়া মাইনাসৰ x স্কয়াৰ মাইনাসৰ 4x আৰু প্লাসৰ 85 বেছিটো তাইলে -85 ইকুৱেল 0 মানে সব কেইটা প্লাসৰ আছিল সব কেইটা ইসেটত আহি প্লাই মাইনাসৰ হৈ গৈছে এতিয়া আমি সোয়া মাইনাসৰ x স্কয়াৰ প্লাসৰ x স্কয়াৰ কাটি দিছো আৰু সোয়া কি কৰিব পাৰিম মাইনাসৰ 4x আছে আৰু মাইনাসৰ 4x মিলি প্লাই মাইনাসৰ 8x হৈ যাব আৰু এই দুটা শেষ হল এতিয়া প্লাসৰ 29 মাইনাসৰ 85 আনসাৰ মাইনাসৰে হ'ব কিমান হ'ব 85 ৰ পৰা 29 মাইনাস কৰিলে 56 থাকিব ইকুৱেলৰ হিচাপত একো নাই 0 এতিয়া মই সাইড চেঞ্জ কৰো 8x টো ৰাখো 56 হিচাপত গলে প্লাসৰ 56 হৈ যাব এতিয়া x যদি মই ৰাখি দিও 56 হিচাপত আছে 8 টো ইয়াতে -8 পূৰণ হৈ আছিল হিচাপত গলে -8 টো হৰণ হৈ যাব গৈ এতিয়া -8
7 গুণ 56 7 বাৰ গৈছে প্লাছে মাইনাছে মাইনাছ হৈছে এতিয়া চোৱা xৰ ভ্যালু ওলাই গ'ল কিমান x ইকুৱেল মাইনাছৰ 7 তেনেহ'লে এতিয়া চোৱা এই xৰ ঠাইত আমি 7 লিখিব পাৰিম মাইনাছৰ 7 এতেকে আমি এতিয়া লিখি দিব পাৰিম যে এই xৰ ঠাইত -7 বহুৱাই চোৱা কেনেকুৱা এতেকে x অক্ষত থকা বিন্দুটোৰ স্থানাংক হ'ব xৰ ঠাইত -7 কাৰণ xৰ ভ্যালু -7 ওলাইছে আৰু y ভ্যালুটো 0 আছেই তেনেহ'লে -7,0 x অক্ষত থকা বিন্দুটোৰ স্থানাংক চোৱা x অক্ষত থকা বিন্দুটোৰ স্থানাংক হ'ল কিমান সো xৰ ভ্যালু ওলাইছে xৰ ঠাইত -7 কাৰণ xৰ ভ্যালু -7 ওলাইছে আৰু 0ৰ ঠাইত 0ই হ'ব এতিয়া সো x অক্ষত থকা বিন্দুটোৰ স্থানাংক হৈছে -7, এতিয়া এটো ওলাবলৈ আমাক কোৱেশ্চনে কৈছিল আমি এটো ওলাই দিছো আৰু ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ